বহুতে কৈ আছিলে মানে নতুন মাটিত ঘৰ বনাবলৈ কাৰণে, কিন্তু নতুন মাটিত বনাবলৈ সেইখিনি অসুবিধাৰ কাৰণে আমি মানে নতুন মাটিত যোৱাটো নহ'বগৈ আৰু। আৰু সেইকাৰণে নতুন ঘৰ এটা বনাব ওলাইছোঁ, দুটা ৰুমৰ একদম ধুনীয়াকৈ বনাম, টিপ টপকৈ দুটাই ৰুম বনাম, যিকোনো নতুন ঘৰ হ'ব, থাকিও মজা লাগিব অলপ। গুড মৰ্ণিং বন্ধুসকল, আজি ভিডিঅ'টো গাড়ীৰ পৰা আৰম্ভ কৰি দিছোঁ আৰু এতিয়া গৈ আছোঁ আমি ৰাণাঘাট, ৰাণাঘাট নহয় ডাঙৰীয়া মন্দিৰ গৈ আছোঁ, পাচিঘাটত যিহেতু ডাঙৰীয়া মন্দিৰটো আছে। আৰু আজি লগত আছে দাদা, দাদাৰ টোপনি গৈ আছে, তাৰপিছত এইফালে খুৰী আছে, তাৰপিছত মাহী, আকৌ এইফালে মামো আছে লগত। সকলোৰে ভাল ন? তো ধুনীয়াকে লাহে লাহে গৈ আছো ডাঙৰীয়া মন্দিৰ পূজা কৰিবলৈ কাৰণে। মামহঁতে সকলোৱে ওলাইছে আৰু লগত ময়ো ওলাই গৈছো আৰু, কাৰণ মামহঁতে যত যাব ময়ো লগতে যাওঁ, কাৰণ একেটা ফেমিলি নহয় জানো আৰু, হয় ন মাম? কিন্তু আজি বতৰটোও ভাল আছে, ফুৰাব লাগিব দেই, ৰাণাঘাট চাই আহিম। এই ৰাণাঘাট চানাঘাট বাদ দিয়ক না, যত যায় তাতে লৈ যাম। আজি ভিডিওটো একদম কৈছো নহয় ইণ্টাৰেষ্টিং হবলগীয়া হৈ আছে। তো নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ' এটা মোৰ ইউটিউব চেনেল নিৰ্মল চিকিৎসালয় আপোনালোকক স্বাগতম জনাইছো। যিহেতু আমি পাচিঘাট টাউন পাৰ হৈ আহিলো, তাৰপিছত এতিয়া গৈ আছো ডাঙৰীয়া মন্দিৰ, ডাঙৰীয়া মন্দিৰ পামেগে আৰু, বেছি সময় নালাগিব। অ খুৰী, আগে পিছে আহিছিলে নে? নাই নাই, মই আহি পোৱা নাই, পাচিঘাট আহিছো কিন্তু ডাঙৰীয়া মন্দিৰ অহা নাই ন? মন্দিৰলৈ আহি পোৱা নাই, আজি ফাৰ্ষ্ট টাইম ভগৱানৰ চৰণ। আচ্ছা আচ্ছা, আমিতো বাৰু আহিয়ে থাকো ডেকা ল'ৰা, লাহে লাহে মই কি কয় মাজে সময়ে কেতিয়াবা কেতিয়াবা আহি থাকো, সপ্তাহত কেতিয়াবা দুবাৰ হৈ যায়, কেতিয়াবা তিনিবাৰ হৈ যায়। আৰু আজি খুৰীহঁতৰ লগত আহিব পাই পিনে বহুতেই বেছি ভাল লাগিছে, কাৰণ ফেমিলিৰ লগত অহাটো এটা মজাই বেলেগ। আমিতো লগৰীয়াৰ লগত আহো, এনেও সোমাওঁ আৰু যাওঁগে, দৰ্শন চৰ্শন কৰা নহয়গে। আৰু আজি খুৰীহঁতৰ লগত আহিছো যিহেতু দৰ্শনটো কৰি যাব লাগিব ভালকে। আৰু চাওক না পৰিৱেশটো, কিন্তু কৈছো নহয় অৰুণাচলৰ পৰিৱেশ ইমানেই বেছি ভাল লাগে, মানে চাওকচোন কি ধুনীয়া একদম চেনেৰিটো, পাহাৰখন ওচৰতে আৰু একদম ডাৱৰটো ওপৰত, আৰু একদম কৈছো নহয় লাহে লাহে গৈ থাকিব লাগে, ফিল লৈ লৈ এনেকুৱা মজা লাগে ভাষাই নাই। আৰু ডাঙৰীয়া মন্দিৰ আহি পালো আৰু এইফালে ফুল চুল লৈ পিনে আণ্টিহঁতে ৰখি আছে, আৰু আমিতো ফুল চুল সকলো বস্তু লৈ আনিছো, তাৰপিছত গাড়ীখন ৰখাই দিলো মন্দিৰৰ আগতে, এতিয়া ঘূৰিহঁতে নামিব, তাৰপিছত মই গাড়ীখন পাৰ্কিং কৰিম। অকণমান ৰ'বচোন, ভিডিঅ'টোৰ মাজতে আপোনালোকক মই দুটামান কথা কৈ লওঁ বুলি ভাবিছো। আপোনালোকৰ চুলি সৰা বা চুলিত উফি হোৱা আৰু চুলি দীঘল নোহোৱা প্ৰব্লেম হৈ আছে নেকি? যদি প্ৰব্লেম হৈ আছে তেন্তে কোনো টেনচন ল'বলগীয়া কাৰণ নাই, যিহেতু মোৰ লগত আছে মামা আৰ্থৰ ৰ'জমেৰী হেয়াৰ গ্ৰ'থ অইল উইথ ৰ'জমেৰী এণ্ড মেথিডানা। ৰ'জমেৰীটো পপুলাৰলি জনা যায় যে নেচাৰেলি হেয়াৰ গ্ৰ'থ হোৱাত সহায় কৰে, আৰু মেথিটো আপোনালোকে জানেই যে বহুত মানুহে ঘৰতে DIY কৰিও চুলিত লগায়। এই ৰ'জমেৰী অইলটোৱে কেৱল চুলি সৰাত বাধা প্ৰদান নকৰে, ইনফেক্ট হেয়াৰ গ্ৰ'থ হোৱাটো সহায় কৰে। আৰু এইটো কেনেকৈ ইউজ কৰিব লাগে অকণমান মই আপোনালোকক দেখুৱাই দিছো। এই ঢাকনিটো খুলি ল'ব, ঢাকনিটো খুলি পিনি এনেকুৱা ঢাকনি এটা পায়, এনেকুৱা ঢাকনিটো ধুনীয়াকে লগাই দিব, লগাই পিনি তাৰপিছত টাইট কৰি দিব, আৰু এনেকে চুলিৰ মাজত মানে ধুনীয়াকে অলপ এনেকুৱা কৰি পিনি টেপি দিব, তাৰপিছত এনেকে লগাই পিনি অলপ চুলিটো মাছাজ কৰি দিব, আৰু তাৰপিছতে চুলিখিনি ৱাশ কৰি দিব মামা আৰ্থৰ ৰ'জমেৰী এণ্টি হেয়াৰ ফল শ্বেম্পু, লগতে মামা আৰ্থৰ ৰ'জমেৰী এণ্টি হেয়াৰ ফল কণ্ডিচনাৰ পৰা। আৰু এতিয়া মোৰ চুলিখিনি চাই লওক কি ধুনীয়া, একদম চিলচিলীয়া হৈ গৈছে, আৰু আপোনালোকে ইউজ কৰিব পাৰে, খুবেই বেছি ভাল হয়, মই এইটো ইউজ কৰিয়ে আছো, আৰু আপোনালোকে ইউজ কৰক মামা আৰ্থৰ হেয়াৰ গ্ৰ'থ অইলটো। বন্ধুসকল, আপোনালোকে জানেনে মামা আৰ্থৰ প্ৰডাক্টবোৰ হাৰ্মফুল কেমিকেলৰ পৰা মুক্ত, একদম নেচাৰেলি তৈয়াৰ কৰা হয়। আমি যেতিয়া মামা আৰ্থৰ পৰা প্ৰডাক্ট এটা বাই কৰোঁ, তেতিয়া মামা আৰ্থে আমাৰ প্ৰডাক্টটোৰ লগত গছপুলি এটা লিংক কৰে, মানে মামা আৰ্থে 2025 চনৰ ভিতৰত 1 মিলিয়ন গছপুলি ৰোৱাৰ প্ৰচেষ্টা হাতত লৈছে। আৰু বন্ধুসকল, আপোনালোকে জানেনে মামা আৰ্থ এটা হৈছে ইণ্ডিয়ান ব্ৰেণ্ড, লগতে প্লাষ্টিক পজিটিভ। আৰু বৰ্তমান সময়ত মামা আৰ্থৰ প্ৰডাক্টবোৰ অফলাইনতো পোৱা যায়, মানে কস্মেটিক দোকানতো এভেইলেবল হয়, আপোনালোকে তাৰ পৰাও ল'ব পাৰে। আৰু মামা আৰ্থৰ প্ৰডাক্টবোৰ অফিচিয়েল ৱেবছাইট বা এপতো এভেইলেবল হয়, আপোনালোকে তাৰ পৰাও ল'ব পাৰে। যদি আপোনালোকে অনলাইনৰ পৰা ল'ম বুলি ভাবিছে তেন্তে মোৰ প্ৰমোকড নিৰ্মল 2023 ইউজ কৰি আপোনালোকে 20% ডিছকাউণ্ট পাব পাৰে। আৰু মামা আৰ্থৰ প্ৰডাক্টবোৰ নাইকা, পাৰ্পল, ফ্লিপকাৰ্ট আৰু এমেজনতো এভেইলেবল হয়, আপোনালোকে তাৰ পৰা অৰ্ডাৰ কৰিব পাৰে। আৰু মই মামা আৰ্থৰ প্ৰডাক্ট এইকাৰণে বহুত বেছি ভাল পাওঁ যে মামা আৰ্থে যিমানখিনি প্লাষ্টিক ইউজ কৰে, মামা আৰ্থে সিমানখিনি প্লাষ্টিক বৰ্জনো কৰে। আৰু যদিহে আপোনালোকে মামা আৰ্থৰ প্ৰডাক্ট ইউজ কৰিম বুলি ভাবিছে তেন্তে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ পিনি আপোনালোকে মামা আৰ্থৰ প্ৰডাক্ট অৰ্ডাৰ কৰি ইউজ কৰিব পাৰে। গাড়ী পাৰ্কিং কৰা হৈ গ'ল, ৰাস্তাৰ কিনাৰতে পাৰ্কিং কৰি দিলোঁ, আৰু এতিয়া মই ভিতৰলৈ সোমাই যাওঁ আৰু লাহেকে, চবেতো সোমাই গ'লে আৰু। আৰু আজি সোমবাৰ কাৰণে পুৰা একদম কৈছো নহয় বহুত মানুহ হৈছে, আৰু এইফালে মাম আহিয়ে পূজা কৰিবলৈ কাৰণে ভিতৰত সোমাই গ'ল, মাম সোমোৱাই নাই, অ মাম সোমাওক, তাৰপিছত খুৰী যাওক, মাহীয়ে সোমাই গ'ল আৰু,
সোনকালে যাওক মন্দিরৰ পৰা পূজা চূজা কৰি পিনি ওলাই আহিলো। তাৰপিছত এতিয়া পালোহি ৰাণাঘাট ব্ৰিজ, আৰু ৰাণাঘাট ব্ৰিজতে বোলে খুৰীয়ে ৰিলছ বনাই দুটামান, সেইকাৰণে উপায় নাই, ৰখাই দিলো। খুৰীয়ে য'ত ৰখিব আমিও তাতে ৰখিম, মানে ঘূৰিব আহিছো আমি, য'তে ত'তে ৰখি ৰখি মানে এনজয়টো কৰি কৰি গৈ থাকিম আৰু। আৰু এইফালে মামৰ ওপৰত একদম ধুনীয়াকে ভিডিঅ' লৈ আছে, কি কৈছে ৰিল বনাই দিব লাগে নেকি? একো নাই, ৰিল বনাই দিম বাৰু। আৰু মাহী আপুনি নবনাই নেকি? অ খুৰী আপুনি বনাওক দুটামান ৰিল, একদম মজা লাগিব, বুজিছেনে? আৰু আমি আগতে আহোঁতে তলত নামিছিলোঁ এনেকে, তাৰপিছত এতিয়া তলত নামিবলৈ কাৰণে অলপ মানে হেলাই হৈ আছে, কাৰণ বাৰিষা বতৰ, সেইকাৰণে তলত নানামো আৰু। আৰু চাওক কি ধুনীয়া একদম, ৱাও গুলি সঁচাকৈ, কিন্তু বতৰৰ মহিমা ধৰিব নোৱাৰি। অলপ আগতে চাওকচোন ৰ'দ দি আছিলে, আৰু এতিয়া চাওক বৰষুণ দি আছে। তো তাৰ কাৰণে আমি বডাক নগ'লো আৰু, ডাইৰেক্ট মানে বডাক যালে মানেতো আৰু বৰষুণত ভিজিব লাগিব, তো চৰ্দি তৰ্দি হ'ব পাৰে, সেইকাৰণে বডাক নাযাওঁ আৰু। হয় না খুৰী? মামহঁতে ক'লে নাযাওঁ আৰু বুলি, তো ময়ো ভাবিলো নাযাওঁ আৰু বুলি, সেইকাৰণে চিধা ডাইৰেক্ট ঘৰলৈ আহি আছো। আৰু বৰষুণৰ বতৰটো একদম ৰিমঝিম ৰিমঝিম বৰষুণ দিছে, আৰু মাজতে ধাৰাসাৰো বৰষুণটো দি দিয়ে মানে ডাইৰেক্ট, তো সেইকাৰণে নাই ঘৰলৈ যোৱাই ভাল হ'ব বুলি ঘৰলৈ আহি গ'লো আৰু। অৰুণাচলত ইমান বৰষুণ দি আছে, আমাৰ আকৌ অসমত বৰষুণে নাই, চাওকচোন একদম পুৰা একদম ৰ'দ গৰম কৈছো নহয়, থাকিব পৰা নাই মানে, ঘৰত ইমানে মানে গৰম হৈছে। আৰু এইফালে মায়ে ক'ৰবাত গৈছিলে বোলে, গাঁৱলৈ গৈছিলে, আইতা এজনী মানে ঢুকালেতো, তাৰ কাৰণে সকাম আছে অহাকালি, তো তাৰ কাৰণে মায়ে অলপ গৈ পিনে লাগি ভাগি দিলে, চাউল তাউল অলপ জাৰি দিয়াত সহায় কৰিলে ন, মানে আমাৰ এই ঘৰটো দেখিছে নহয় আপোনালোকে, এই ঘৰটো অলপ পুৰণা হৈ গৈছে মানে, তো তাৰ কাৰণে ভাবিছো যে অলপ মেৰামতি কৰিম বুলি, কিন্তু মেৰামতি কৰিবলৈ গ'লেও মানে এই ঘৰটো ভাঙি দিয়াৰ পিছত থাকিবলৈ জেগা নহ'ব, সেইকাৰণে নতুন ঘৰ এটা বনাব ওলাইছো, দুটা ৰুমৰ একদম ধুনীয়াকে বনাম, টিপ টপকে দুটা ৰুম বনাম, যিকোনো নতুন ঘৰ হ'ব, থাকিও মজা লাগিব অলপ। তো এইফালে একদম চাব পাৰে আপোনালোকে, ধুনীয়াকে গাঁত খান্দি উঠিছো, এইফালে চাৰিটা আৰু এইফালে একটা এইফালে একটা, তো তাকে ঘৰটো ভাবিছিলো নতুন মাটিত বনাম বুলি, কিন্তু নতুন মাটিত বনাবলৈও মানে অলপ অসুবিধা হৈছে, কাৰণ নতুন মাটি, তো যাবলৈ ৰাস্তা পদূলি ইমান এটা ঠিক ঠাক নাই, তো তাৰ কাৰণে ইয়াতে বনাম ন মা, বহুতে কৈ আছিলে মানে নতুন মাটিত ঘৰ বনাবলৈ কাৰণে, কিন্তু নতুন মাটিত বনাবলৈ সেইখিনি অসুবিধাৰ কাৰণে আমি মানে নতুন মাটিত যোৱাটো নহবগে আৰু। আৰু মানে নতুন মাটিত যদি বনাব যাওঁ তেন্তে দুভাগ হব লাগিব মানে ন, মানুহ আছো আমি তিনিটা মাত্ৰ, মা পাপা আৰু মই, ককা আইতাকনো কি হিচাপ ধৰিম, ককাও দেখি নাপায় চকুৰে, আইতাও কামত নাই গ'ল মানে, খোজ চোজ কাঢ়িব নোৱাৰে, তো এনেকুৱা যদি মানে পৰিয়াল লৈ পিনে আৰু যদি দুভাগ হ'বলগীয়া হয় তেন্তে আৰু চোন কি থাকিব, হয় নহয়? সেইকাৰণে চাৰিটা ৰুমৰ কাৰণে ৰুম বনোৱা মানে ৰুম বনাম বুলি ভাবিছো আৰু, দুটা ৰুম, দুটা ৰুমে হৈ যাব ন মা, কাৰণ আলহী চালহী আহিলে মানে এটা থাকিব পাৰিব, তাৰপিছত আৰু এটাটোত মই থাকিব পাৰিম, তো তাৰ কাৰণে মানে ইয়াতে বনাম বুলি। আৰু এইফালে প্লেট শ্লেট মানে বনাই থৈ দিছোঁ, যিহেতু খুটি পুতিম বুলি ভাবিছোঁ অহাকালিলৈ। আৰু এইফালে চাওক দুই ট্ৰাক একদম চেণ্ড কেবেলো আনি থৈ দিছোঁ, কাৰণ বৰষুণ দিলে মানে চেণ্ড কেবেল আনিব নোৱাৰে যে, তো তাৰ কাৰণে মানে চেণ্ড কেবেলো আনি পিনি ৰাখি দিছোঁ, বাৰিষা ছিজনত আৰু ক'তনো আৰু এইবিলাক বৰষুণ দিলে মানে আনিবতো নোৱাৰিমে, তো তাৰ কাৰণে মানে আনি থৈ দিছোঁ। আৰু প্লেটটোতো দেখুৱালোৱে আপোনালোকক, আৰু এইটো হৈছে মেইন মানে গাঁতটো, এক নম্বৰ গাঁতটো, ইয়াতে টপাই নমা কৰি পিনি আৰু খুটিটো পুতিব লাগিব, হয় নহয় মা? আজি পুতিম ন, আজি আজি আৰম্ভণি কৰি দিম আৰু, কিন্তু আপোনালোকে আৰম্ভণি কৰাটো অহাকালিহে দেখিব, আজি দেখি নাপায় আৰু। আৰু সেইখিনিয়ে আৰু মানে ভাল বেয়া আপোনালোকৰ মাজত সেইখিনিয়ে শ্বেয়াৰ কৰিলোঁ আৰু, মানে দুভাগ হ'বলৈ মন নাই, কাৰণ নতুন মাটিত যদি যাওঁ দুভাগ হ'ব লাগিব, তো তাৰ কাৰণে মানে ইয়াতে থাকিম বুলি, ইয়াতে ঘৰ বনাম যিকেইদিন থাকোঁ, আৰু ৰেলৱে মাটি হওক যি হওক সেইটো পিছৰ কথা আৰু ন মা, হয় নহয়? ৰেলে খেদিলে দেখা যাব, নেখেদালৈকে ইয়াতে থাকিম বুলি, কাৰণ দুইভাগ হ'ব মন নাই মোৰো। আৰু আপোনালোকে দুইভাগ হোৱাটো বিচাৰে নে নিবিচাৰে আপোনালোকে কমেণ্ট কৰি জনাব, নে কি কমাই? আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু, যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপৰিব, তো পুনৰ এটা নতুন ভিডিঅ'তে লগ পাম, আজি টিল দেন, টাটা, বাই বাই।